তিন দিন মিয়া যদি গুয়াহাটি থাকে না, গুয়াহাটি কবরস্থান হইয়া যায়। আল্লাহর নাম লই আজমলের প্রশ্ন, ইনশাআল্লাহ ওই ইলেকশন গোটে ভারত সরকারের সবচেয়ে বড় পরীক্ষা। বিজেপি থাকিব না যাব, এইবার দেশের মাঝে বিজেপি থাকব না যাইব। মোদি থাকিব না যাব, মোদি থাকব না থাকব যাইব। হিমন্ত থাকিব না যাব, হিমন্ত বিশ্ব শর্মা যাইব ইনশাআল্লাহ। বরপেটার মন্দিয়াত এক প্রচার সভাত অংশ লই আক্রমণাত্মক হয়ে উঠিল বদরুদ্দিন আজমল। মসজিদ লাগে না, হিমন্ত তুমি লাগে না। ছত্তিশগড়ত হিমন্ত বিশ্ব শর্মাই করা মন্তব্যর প্রতিক্রিয়া আজমলর, ভারতত শাসন কৰিব লাগিলে মুসলমানৰ হাত ভৰি ধুই পানী খাব লাগিব। যদি ভারতের উপরে রাজত্ব করতে চাও, এই মুসলমানের হাত পাও ধুইয়া পানি খাইতে লাগবে, পানি। ইমানেই নহয়, হিমন্ত বিশ্ব শর্মাক প্রত্যাহ্বান জানাই আজমলে কলে ১০০ বছৰলৈ মিয়াই ভোট নিদিয়ে হিমন্ত বিশ্ব শর্মাক। হেমন্ত সাহেবে বলছেন আমার মুসলিমের মিয়ার ভোট লাগে না ১০ বরস, আমি বলছি ১০০ বরস পর্যন্ত কোনো মিয়াই তোরে একটাও ভোট দিব না ইনশাআল্লাহ। এফালে নাগরিকত্বর ভিত্তিবর্ষক লৈ আজমলে কয় উচ্চতম ন্যায়ালয়ত চলি থকা গোচৰৰ বাবে যদি ন্যায়ালয়ে ভিত্তিবর্ষ ১৯৭১ৰ পৰিৱৰ্তে ১৯৫১ কৰে, তেন্তে ভিত্তিবর্ষ ১৯৭১ কৰাৰ বাবে কোটি কোটি টকা খৰচ কৰিবলৈ সাজু আজমল। ইমানে নহয়, আৰু এখপ আগুৱাই আজমলে ক'লে ১০জন হিমন্ত বিশ্ব শৰ্মাক মই কিনিব পাৰোঁ। আজমল সাহেবে হেমন্তর মাত্ৰ ১০ জন আর ভূপেন বড়ার মতো ১০০ জনকে খরিদতে পারবো ইনশাআল্লাহ। বিজেপিক লৈ আক্রমণাত্মক আজমলৰ মতে 3 দিন মিয়া নাথাকিলে শ্মশান হব গুৱাহাটী। 3 দিন মিয়া যদি গুৱাহাটী থাকে না, গুৱাহাটী কবরস্থান হইয়া যায়। আমাদের ছেলে মেয়ে বিল্ডিংয়ে কাজ করে, কাম কর্মওয়ালা নাই, 3 দিন বন্ধ থাকলে ঈদের। ইফালে কংগ্রেসক আক্রমণ করিও ২৪ত AIUDF-এ 3খন আসনত জয়লাভ করে বিরোধী ঐক্যকে সমর্থন করার কথা পুনর দোহারিলে AIUDF প্রধানে। ইন্ডিয়া গঠবন্ধনের যদি সরকার হয়, আমাদের 3 সিটের জন্যই হইব। কেন আমরা 3 সিট নিয়ে আমরা মহাগঠবন্ধনকে আমরা উপহার গিফট হিসেবে দিয়ে দিই। আজমল মন্তব্যর প্রতিক্রিয়া বিজেপি সভাপতি ভবেশ কলিতার, কংগ্রেস AIUDF-ৰ সৈতে ইলু ইলু। চক আমিতো মিয়াৰ ওচৰত ভোট বিচাৰি যোৱা নাই কেতিয়া, তেওঁলোকে নিজৰ কাম নিজে কৰি থাকক। আমাক কেৱল ডিষ্টাৰ্ব নকৰিলেই হ'ল, আমাৰ মাটি দখল নকৰিলেই হ'ল, আমাৰ জীয়ৰী বুঢ়াৰীক নিনিলেই হ'ল, ধৰ্মান্তৰণ নকৰিলেই হ'ল, বাছ সেইখিনি আমি এপ্ৰ'চ কৰিম। প্ৰতিক্ৰিয়া সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ, মুছলমান ভোটক লৈ কংগ্ৰেছ AIUDF-ৰ প্ৰতিযোগিতা চলিছে। এটাই কথা, আজমল বা ভূপেন বৰাদেৱৰ উমৈহতীয়া যিটো সাম্প্ৰদায়িক ৰাজনীতি বিষবাস্প সমান্তৰালভাৱে তেওঁলোকে ছিংগল এজেণ্ডা, ইউনাইটেড ইউনিফাইড এজেণ্ডাত চলাই আছে, তাক অসমবাসীয়ে প্ৰতিহত কৰিবই। বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ক'লে হাত ধোৱা পানীয়ে নাখাওঁ, ভৰি ধোৱা পানী কিয় খাম। আমি হাতৰ ধোৱা পানী নাখাওঁ, ভৰি ধোৱা ক'পা পানী খাম। আজমলে হওক বা ইয়াত কিবা কাৰ বুলি ক'লে, মিয়াৰ নে কাৰ বুলি ক'লে মুছলমানৰ, কিন্তু বদৰুদ্দিন আজমলৰ এটাই ধান্দা, মই ধান্দা বুলিয়ে কৈছো, কেনেকৈ ধৰ্মৰ নামত ৰাজনীতি কৰি পেলাই ভোট ল'ব পাৰোঁ। সাহসীয় পক্ষৰ নহয় প্ৰতিক্ৰিয়া আহিছে বিৰোধীৰো। কংগ্ৰেছ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াৰ মতে আজমলে সীমা চেৰাইছে। ধৰ্মীয় ভিত্তিত কথাবিলাক কোৱা উচিত নহয়, কিন্তু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু তেখেতক সহযোগ কৰিবলৈ UDF দলৰ মুৰব্বী আজমল ডাঙৰীয়াই সাম্প্ৰদায়িক উত্তেজনামূলক কথা বাৰ্তাবিলাক কৈ থাকে। এনেকুৱা আৱেগমূলক কথা কৈ কৈ আমাৰ কিন্তু জাতীয় জীৱনটো ধ্বংস কৰাৰ ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টি আৰু UDF দল দুয়োটাই সমানে জগৰীয়া। প্ৰতিক্ৰিয়া কমলাক্ষ পুৰকেষ্টৰ, আজমল বিজেপিৰ লগত আছে। UDF একটা বেজলেছ এটা সংগঠন হৈছে আৰু মানুহ গম পাই গৈছে, এই সংগঠনৰ বেলেগ কোনো কাম নাই। কংগ্ৰেছক হেক কৰা, কংগ্ৰেছক মানে হেক কৰি কেনে বিজেপিক সহায় কৰা, এইবোৰেই বক্তব্য। সিহঁতৰ তো বেলেগ কোনো বক্তব্য নাই। প্ৰতিক্ৰিয়া ৰিপুণ বৰাৰো, চাচা ভতিজাই হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে। এইটোতো হয়েই, দুই ভাই ককাই মিলি লৈছে, চাচা আৰু ভতিজা দুই ভাই ককাই মিলি লৈছে, আপোনালোকে জানে। আৰু এইটো নতুন কথা নহয়, আমাৰ মুখ্যমন্ত্ৰীয়ে দেখোন বহুত আগতে কৈ থৈছে যে মই যি কওঁ আজমলে তাকেই শুনিব। মই জি কও আজমলে তাকেই শুনিব গটিকে তেওঁলোক দুজনে এটো স্ট্র্যাটেজিক্যালি প্ল্যান কৰি লৈছে দুজনে দুটা ঠিকা লৈছে এজনে হিন্দুত্বৰ ঠিকা লৈছে আনজনে মুসলিম উগ্র মানে মুসলিম উগ্র সাম্প্রদায়িকতাবাদৰ ঠিকা লৈছে এই দৰে নিৰ্বাচনৰ দিন সমুচপি অহাৰ লগে লগে বৃদ্ধি পাইছে সাম্প্ৰদায়িক ৰাজনীতি ৰাজনৈতিক নেতাৰ এনে পৰচিত মন্তব্যত ভোটাৰ আবেগিক হ'ব নে বিবেকেৰে বিবেচনা কৰিব কিয়া নিৰ্বাচনী ফলাফলতকে স্পষ্ট হ'ব Bureau Report, NB News. NB News. Hohos Khoral Bahat, Novo Fartor Kotha.